আত্মসহায়ক গোটৰ মহিলাসকলে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ যিখন ফৰ্ম আছে সেই ফৰ্মখন কিদৰে ফিল আপ কৰিব অলৰেডি এটা ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনত মই লিংকটো দি ৰাখিছোঁ সেই লিংকত গৈ পেলাই আপোনালোকে ভিডিঅ'টো চাব পাৰিব আজিৰ এইটোৰ ভিতৰত আপোনালোকক আপোনালোকে এটা বিজনেছ প্লেন কেনেকৈ তৈয়াৰ কৰিব বা ঘৰতে আপোনালোকে কিদৰে বিজনেচ প্লেনটো বনাব পাৰিব সবিশেষ দেখুৱাই দিম যিহেতু আপোনালোকে যিটো বিজনেছ কৰিব সেই বিজনেছটোৰ ওপৰত এটা বিজনেছ প্লেন বনাবলৈ কোৱা হৈছে আজি এইটোৰ ভিতৰত আপোনালোকক সবিশেষ দোষাই দিম আপোনালোকে কিদৰে বিজনেছ প্লেনটো বনাব পাৰিব প্ৰথমতে দেখিছে আপোনালোকৰ এইদৰে আপোনালোকক এখন ফৰ্ম বিতৰণ কৰা বিতৰণ কৰা হৈছে দহ হাজাৰ টকাৰ বাবে যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিত গোটৰ মহিলাসকলক দহ হাজাৰ টকাকৈ প্ৰদান কৰা হ'ব কিছুমান ব্যৱসায় কৰিবৰ বাবে এতিয়া ফৰ্মখনৰ আপোনালোকৰ গ নম্বৰ পেজটোত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকৰ বিজনেছসমূহৰ নাম দিয়া হৈছে অনুদানৰ দ্বাৰা আত্মসায়ক গোটৰ সদস্যই গ্ৰহণ কৰিবলগীয়া দৃষ্টান্তৰমূলক বাণিজ্যিক কাৰ্যকলাপৰ তালিকা অৰ্থাৎ আপোনালোকক যিটো দহ হাজাৰ টকা প্ৰদান কৰিব সেই দহ হাজাৰ টকাটোৰ পৰা আপোনালোকে কি কি বিজনেছ কৰিব পাৰিব ইয়াত গোটেইখিনি লিষ্টত দিয়া হৈছে আপোনালোকে দেখিবলৈ পাইছে দুগ্ধজাত জাত সামগ্ৰীৰ ব্যৱসায় ছাগলী পালন গাহৰি পালন বহুখিনি দিয়া হৈছে আপোনালোকে চাই ল'ব গ্ৰ'চাৰী ষ্ট'ৰৰ পৰা আদি কৰি আপোনালোকে চাইকেল মেৰামতি কৰা দোকান সকলো ধৰণৰ ব্যৱসায় কৰিব পাৰিব ধান খেতিও আছে আপোনালোকৰ শাক পাচলি খেতি বিভিন্ন ধৰণৰ আপোনালোকৰ বিজনেছ প্লেনসমূহ ইয়াত দিয়া হৈছে আপোনালোকে ইয়াৰ পৰা আপোনালোকে যিটো ব্যৱসায় কৰিম বুলি ভাবিছে সেই ব্যৱসায়টো আপোনালোকে চিলেক্ট কৰি ল'ব আপুনি যিটো ব্যৱসায় কৰিম বুলি ভাবিছে সেই ব্যৱসায়টোৰ নামটো আপোনালোকৰ এই লিষ্টখনত থাকিব লাগিব দেখিছে আপোনালোকে সবিশেষ ফৰ্মখন চাই ল'ব এবাৰ ফৰ্মখনত আপোনালোকে দেখিবলৈ পাব সম্পূৰ্ণ ডিটেইলছ দিয়া হৈছে তাৰপাছত এতিয়া আপোনালোকে বিজনেছ প্লেনটো কিদৰে বনাব দেখিছে ফৰ্মখন মই দেখুৱাই দিছোঁ বিজনেছ প্লেনৰ প্লেনৰ এইখন ফৰ্ম মই ডায়েৰী ডায়েৰী ফাৰ্ম আপোনালোকে যদি ডায়েৰী ফাৰ্ম খুলিম বুলি ভাবে বা দুগ্ধজাত দুগ্ধজাত সামগ্ৰীৰ ব্যৱসায় কৰিম বুলি ভাবে তাৰ বাবে মই এইখন ফাৰ্ম বনাই দেখুৱাই দিছোঁ যদি আপোনালোকে গৰু পালন কৰি তেনেকৈ আপোনালোকে ডায়েৰী খুলিম বুলি ভাবে বা দুগ্ধজাত সামগ্ৰী উৎপাদন কৰিম বুলি ভাবে তেতিয়া আপোনালোকে এনেকুৱা ধৰণে এখন বিজনেছ প্লেন বনাব লাগিব এতিয়া মই আইডিয়াটো দি দিছোঁ আপোনালোকে বাকী বেলেগ যদি বিজনেছ কৰিম বুলি ভাবে তেতিয়াও আপোনালোকে এই আইডিয়ামতেই আপোনালোকে বিজনেছ প্লেনটো বনাই ল'ব পাৰিব দেখিছে যদি আপোনালোকে কিবা অসুবিধা পায় তেনেহ'লে আপোনালোকে গোটৰ সভানেত্ৰী বা আপোনালোকে জীৱিকা সখীৰ লগতো যোগাযোগ কৰিব পাৰে যদি পাৰে আপোনালোকে কমেণ্ট কৰিও জনাব পাৰে যদি কিবা অসুবিধা পায় আমি যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম প্ৰথমতে দিয়া হৈছে দে আপোনালোকৰ বিজনেছ প্লেন ডায়েৰী ডায়েৰীৰ ওপৰত আপোনালোকে কিদৰে বিজনেছ কৰিব বা আপোনালোকে কিদৰে বিজনেছ প্লেনটো বনাব সেইটো দেখুৱাই দিছোঁ প্ৰথমতে দিব লাগিব আপোনালোকৰ নেম অফ দ্য এণ্টাৰপ্ৰিনিঅৰ অৰ্থাৎ আপোনাৰ নামটো ভৰাব লাগিব তাৰপাছত আপোনালোকৰ যিটো এম আই এছ ক'ড আছে আত্মসহায়ক গোটৰ যিটো এম আই এছ ক'ড আছে সেই ক'ড ক'ডটো আপোনালোকে ছেকেণ্ড বক্সটোত ফিল আপ কৰিব লাগিব তাৰপাছত আপোনালোকৰ থাৰ্ডটোত দিয়া হৈছে দে কাৰেণ্ট ইকনমিক এক্টিভিটি অৰ্থাৎ বৰ্তমানৰ বৰ্তমান আপোনাৰ জীৱিকাটো কি যদি আপুনি কৃষিৰ লগত জড়িত তেতিয়া কাল্টিভেশ্যন দিব পাৰে যদি আপোনালোকে কিবা ব্যৱসায় কৰি আছে যদি কিবা কৰি আছে আপোনালোকে তেতিয়া আপোনালোকে সেইটো ফিল আপ কৰিব লাগিব যদি কিবা ব্যৱসায় কৰি আছে সৰু সুৰা তেতিয়া স্মল বিজনেছ বুলি দিব পাৰে বা আপোনালোকে যদি কৃষিৰ লগত জড়িত তেতিয়া আপোনালোকে কাল্টিভেশ্যন দিব পাৰে এইদৰে আপোনালোকে যিটো আপোনালোকৰ এক্টিভিটি আছে বৰ্তমান বৰ্তমান যিটো আপোনালোকৰ ইকন'মিক এক্টিভিটি সেইটো ফিল আপ কৰিব লাগিব দেখিছে তাৰপিছত যদি কোনো ধৰণৰ নাই তেতিয়া আপোনালোকে ন' ফিল আপ কৰি দিব পাৰে যদি আপুনি বৰ্তমান আন এমপ্লয়ী বা কোনো ধৰণৰ যদি আপোনালোকৰ ইকন'মিক এক্টিভিটি নাই যদি হাউচৱাইফ হয় তেতিয়া আপোনালোকে ন' ফিল আপ কৰি দিব তাৰপিছত কাৰেণ্ট ইনকম এজ পাৰ এনাম অৰ্থাৎ আপোনাৰ যিটো কাৰেণ্ট ইকনমিক এক্টিভিটি আছে যিটো আপোনালোকে বিজনেছ কৰি আছে সেই বিজনেছটোৰ পৰা আপোনালোকৰ ইয়েৰলি কিমান টকা ইনকম হয় সেইটো আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব যদি কোনো ধৰণৰ ব্যৱসায় নকৰে বা কোনো ধৰণৰ ইকনমিক এক্টিভিটি নাই তেতিয়া আপোনালোকে এইকেইটা ফিল আপ কৰিব নালাগে তাৰপিছত আপোনালোকে দেখিছে নেম অফ দ্য বিজনেছ হুইচ এজ বিং প্লেণ্ড এণ্ড ষ্টাৰ্ট পব্লিক এক্সটেণ্ড অৰ্থাৎ আপুনি এতিয়া ইয়াত ফিল আপ কৰিব লাগিব আপুনি কোনটো ব্যৱসায় কৰিব খোজে চাৰি নম্বৰ পইণ্টটোত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে কোনটো ব্যৱসায় কৰিব খোজে সেইটো ফিল আপ কৰিব লাগিব যদি আপোনালোকে কাৰেণ্ট ইকনমিক এক্টিভিটিৰ ডায়েৰীটোকে ফিল আপ কৰিছে তেতিয়া যদি আপুনি ডায়েৰী ফাৰ্মখন যদি আপোনালোকে ডাঙৰ কৰিব খোজে বা এক্সপেণ্ড কৰিব খোজে তেতিয়া আপোনালোকে এক্সপেণ্ড অপশ্যনটোত টিকমাক দিব যদি আপোনালোকে কাৰেণ্ট ইকনমিক এক্টিভিটি একো নাই যদি আপোনালোকে নতুনকৈ কিবা এটা ব্যৱসায় ষ্টাৰ্ট কৰিম বুলি ভাবিছে বা বিজনেছ ষ্টাৰ্ট কৰিম বুলি ভাবিছে তেতিয়া আপোনালোকে যিটো ষ্টাৰ্ট অপশ্যন আছে ষ্টাৰ্ট অপশ্যনটো টিকমাক দিব তাৰপাছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে গোটেইখিনি বিজনেছ প্লেন দিয়াই আছে তাৰ ভিতৰত আপুনি কোনটো ব্যৱসায় কৰিব সেইটো ফিল আপ কৰি ল'ব মই এতিয়া ইয়াত এতিয়া ডায়েৰীটো ফিল আপ কৰি ল'ম যিহেতু মই এইটো বিজনেছ প্লেন ডায়েৰীৰ বাবে ফিল আপ কৰিছোঁ আপোনালোকে যিটো ব্যৱসায় কৰিম বুলি ভাবে আপোনালোকে সেই ব্যৱসায়টো ইয়াত ফিল আপ কৰি ল'ব ইয়াত দেখিছে আপোনালোকে এইদৰে আপোনালোকে কৰি ল'ব পাৰিব তাৰপাছত দিয়া আছে টাইপ অফ বিজনেছ অৰ্থাৎ আপোনাৰ ব্যৱসায়টোৰ টাইপটো কি হয় সেইটো সোধা হৈছে যদি আপোনালোকে ডায়েৰী দিয়ে বা তেনেকুৱা ধৰণৰ যদি কিবা পালন বা তেনেকুৱা ধৰণৰ উৎপাদন যদি কৰা কিবা যদি বিজনেছ দিয়ে তেতিয়া আপোনালোকে প্ৰডাকশ্যন অপশ্যনটোত টিকমাক দিব যিহেতু ডায়েৰীত আপোনালোকে দুগ্ধজাত সামগ্ৰী উৎপাদন কৰিব য'ত নেকি যিটো ব্যৱসায়ৰ পৰা আপোনালোকে উৎপাদন কৰিব সেইটোত আপোনালোকে প্ৰডাকশ্যন দিব যদি আপোনালোকে গ্ৰ'চাৰী ষ্ট'ৰ বা তেনেকুৱা ধৰণৰ ষ্ট'ৰ খোলে তেতিয়া আপোনালোকে তাত ছাৰ্ভিচ অপশ্যনটোত টিকমাক কৰিব ইয়াত দেখিছে যিহেতু মই ডায়েৰীৰ বাবে এইটো বনাই দেখুৱাইছোঁ সেইবাবে মই প্ৰডাকচন অপশ্যনটোত টিকমাক দিম এইদৰে আপোনালোকে বিজনেছ টাইপটো আপোনালোকে টিকমাক দি ল'ব তাৰপাছত ইনভেষ্টমেণ্ট প্লেনটো আপোনালোকে চাই ল'ব যদি আপোনালোকে দিব নোখোজে সেইটো নিদিলেও কোনো কথা নাই তাৰপাছত দিয়া আছে আপোনালোকৰ নেম অফ দ্য ৰ মেটেৰিয়েল আপোনালোকে ৰ মেটেৰিয়েল আপোনালোকৰ প্ৰয়োজন হ'ব যিকোনো এটা ব্যৱসায় কৰিবৰ বাবে আপোনালোকক ৰ মেটেৰিয়েল প্ৰয়োজন হ'ব এতিয়া আপোনালোকে কি কি ৰ মেটেৰিয়েল ডায়েৰী ফাৰ্মত আপোনালোকৰ বিশেষকৈ আপোনালোকৰ ফিট লাগিব অৰ্থাৎ দানা হওক মেডিচিন হওক আপোনালোকে মেডিকেল ছাপৰ্ট হওক এইখিনিয়ে আপোনালোকৰ প্ৰয়োজন হ'ব দেখিছে নেম অফ ৰ মেটেৰিয়েলত আপোনালোকৰ সেইখিনি লিখিব আপুনি যিটো ব্যৱসায় কৰিব সেই ব্যৱসায়টো কৰিবৰ বাবে আপোনালোকৰ কি কি বস্তু অৰ্থাৎ কি কি ৰ মেটেৰিয়েলৰ প্ৰয়োজন হ'ব সেইখিনি আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব ফিট মানে আপোনাৰ দানা যেনেকৈ হওক সেইখিনি কথা কোৱা হৈছে তাৰপাছত আপোনালোকে ইয়াত বাকী প্ৰাইচখিনিও ফিল আপ কৰিব লাগিব ইউনিট প্ৰাইচ কিমান তাৰপাছত ইউনিট ৰিকুৱাৰ্ড আপোনালোকক কিমান ইউনিট লাগিব এতিয়া মই দেখুৱাই দিছোঁ এক্সাম্পল হিচাপে যদি আপোনালোকে প্ৰথম ফিটটোৱে চাওক যদি আপোনালোকক কিমান ফিট লাগিব এইটো আপোনালোকৰ দেখুৱাইছে এইটো আপোনাৰ বছৰি হিচাপত দিব আপোনালোকৰ বছৰি কিমান প্ৰয়োজন হ'ব কিমান আপোনালোকৰ টকা খৰচ হ'ব সেইখিনি আপোনালোকে এটা আইডিয়া কৰি পেলাই আপোনালোকে ফিল আপ কৰিব এইটো আপোনালোকে দেখিছে ট'টেল ইউনিট ইউনিট প্ৰাইচটো আপোনালোকৰ কিমান হ'ব বা আপোনালোকে যদি দেখিছে মই ফিডটো চিলেক্ট কৰিছোঁ অৰ্থাৎ আপোনাৰ কিমান পাৰ কেজি কিমান হয় সেইটো আপোনালোকে ইয়াত ফিল আপ কৰিব যদি পোন্ধৰ টকা হয় পোন্ধৰ টকা ফিল আপ কৰিব যদি পাৰ কেজি যদি আপোনাৰ দানা যদি পোন্ধৰ টকা হয় তেতিয়া পোন্ধৰ টকা ফিলাপ কৰিব তাৰপাছত ট'টেল ৰিকুৱাৰ্ড অৰ্থাৎ আপোনাৰ বছৰি কিমান প্ৰয়োজন হ'ব যদি আপোনালোকৰ পাঁচশ কেজি প্ৰয়োজন হয় মই ছাপ'জ ধৰি লৈছোঁ যদি পাঁচশ কেজিৰ প্ৰয়োজন হয় বা ইউনিট প্ৰাইচটো আপুনি যিমান দিছে বা ইউনিট ৰিকুৱাৰ্ডটো যিমান দিছে এই দুটা ইনটো কৰি দিব তেতিয়া আপোনালোকৰ ট'টেল কষ্টটো ওলাই যাব এতিয়া দেখিছে মোৰ প্ৰতি ইউনিটত খৰচ হ'ব পোন্ধৰ টকাকৈ আৰু মোৰ দৰকাৰ হ'ব পাঁচশ ইউনিট সেইবাবে মোৰ ট'টেল খৰচ হ'ব ছেভে ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড দেখিছে এইদৰে আপোনালোকে ফিল আপ কৰি ল'ব বাকীখিনি ডিটেইলছো ফিল আপ কৰি ল'ব মেডিকে মেডিচিনত কিমান খৰচ হ'ব পাৰে হোম মেড ফিল্ডত কিমান খৰচ হ'ব পাৰে মেডিকেল ছাপৰ্টত কিমান খৰচ হ'ব পাৰে সেইখিনি আপোনালোকে ট'টেল এটা আপোনালোকে কষ্ট ইয়াত ফিল আপ কৰি ল'ব ইয়াত দেখিছে তাৰপাছৰ ডিটেইলছটো দিয়া হৈছে আপোনালোকৰ ফাণ্ড ডিটেইলছ আপোনালোকৰ ইয়াত ফাণ্ড ডিটেইলছটো দিয়া হৈছে ফাণ্ড ডিটেইলছত আপোনালোকে দেখিবলৈ পাইছে ফাণ্ড নেম অ' ফাণ্ড ফ্ৰম এম এম ইউ এ অৰ্থাৎ আপোনালোকৰ ফৰ্মখনতে আপোনালোকে দেখিবলৈ পাব এম এম ইউ এৰ ফুল ফৰ্মটো হৈছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান অৰ্থাৎ যিটো আপোনাৰ দহ হাজাৰ টকা প্ৰদান কৰা হ'ব সেইটো দিয়া হৈছে ফাণ্ড ফৰ্ম এম এম ইউ এৰ পৰা আপোনালোকৰ দহ হাজাৰ টকা প্ৰদান কৰা হ'ব তাৰপাছত দিয়া হৈছে চেল্ফ কণ্ট্ৰিবিউচন অৰ্থাৎ আপুনি নিজৰ ফালৰ পৰা বিজনেছটোত কিমান টকা ইনভেষ্ট কৰিব চেল্ফ কণ্ট্ৰিবিউচনটো আপোনালোকৰ দিয়া হৈছে আপোনাক চৰকাৰে দহ হাজাৰ টকা দিব আপুনি কিমান টকা আপোনালোকে কণ্ট্ৰিবিউট কৰিব যদি আপুনিও দহ হাজাৰ টকা কণ্ট্ৰিবিউট কৰে তেতিয়া ট'টেলটো কিমান হ'ব যদি আপুনি নিজৰ ফালৰ পৰা দহ হাজাৰ দিছে চৰকাৰৰ ফালৰ পৰা দহ হাজাৰ দিব তেতিয়া ট'টেলটো আপোনালোকে টুৱেণ্টি থাউজেণ্ড ফিল আপ কৰিব লাগিব চেল্ফ কণ্ট্ৰিবিউচনটো আপোনালোকে চাই ল'ব আপোনালোকে কিমান টকা ইন ইনভেষ্ট কৰিম বুলি ভাবিছে সেইটো আপোনালোকে ইয়াত শুদ্ধকৈ ফিল আপ কৰিব তাৰপাছৰ পইণ্টটো দিয়া হৈছে মাৰ্কেটিং এণ্ড চেলচ প্লেন প্লেন এইটো দিয়া হৈছে আপোনালোকৰ প্ৰডাক্টটো নিয়ম দিয়া হৈছে মিল্ক অৰ্থাৎ যিহেতু ডায়েৰী খুলিম বুলি ভাবিছে সেইবাবে আপোনালোকৰ মিল মিল্কেই প্ৰডাক্ট কৰা হ'ব তাৰপাছত আপোনালোকৰ দেখিছে মিল্ক উইথ ইন আপোনাৰ কিমান মাহ বাৰ যদি এবছৰ বাবে আপুনি দিম বুলি ভাবে দাটা তেতিয়া আপোনালোকে টুৱেল্ভ মন্থ দিব পাৰে যদি আপোনালোকে ফাইভ মন্থৰ দিব খুজিছে দাদা তেতিয়া ফাইভ মন্থ দিব পাৰে মই এইট এইট মন্থৰ দি দেখুৱাই দিছোঁ তাৰপাছত দেখিছে এক্সপেক্টেড এক্সপেক্ট প্ৰডাকশ্যন আপোনালোকে আঠ মাহত কিমান লিটাৰ গাখীৰ প্ৰডাকশ্যন কৰিব পাৰিব সেইটো ফিলাপ কৰিবলৈ আহিছে আপোনালোকে ছাপ'জ কিবা এটা ফিল আপ কৰি দিব আপোনালোকে পাৰ ডে' যিমান হয় সেইটো হিচাপত মন্থটো উলিয়াই পেলাই আপোনালোকে সেইদৰে ফিল আপ কৰি ল'ব ইয়াত আপুনি এমাহৰো দিব পাৰে এমাহত আপোনাৰ কিমান লিটাৰ গাখীৰ প্ৰডাকশ্যন হৈছে তাৰপাছত এভাৰেজ চেল কিমান আপোনাৰ তাৰপাছত ট'টেল চেল কিমান এইখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰি ল'ব দেখিছে ট'টেল বোলে এক্সপেক্টেড প্ৰডাকশ্যন বোলে পাঁচশ লিটাৰ বোলে এভাৰেজ চেল প্ৰাইচ আপোনালোকে পাৰ লিটাৰ আপুনি কিমানত বিক্ৰী কৰিব সেইটো ফিল আপ কৰিব তাৰপৰা টোটেল কিমান আপোনালোকৰ বিক্ৰী হৈছে সেইটো আপোনালোকে ট'টেল চেল টাৰ্ণ অভাৰত আপোনালোকে ফিল আপ কৰিব লাগিব এইদৰে আপোনালোকে যিটো মাৰ্কেটিং এণ্ড চেল প্লেন আছে আপোনালোকে এইদৰে ফিল আপ কৰি ল'ব পাৰে তাৰপাছত দিয়া হৈছে আপোনালোকৰ এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ আপোনালোকে যদি বেলেগ ইনকম কৰে এডিশ্যনেল যদি আপোনাৰ ইনকম হয় তেতিয়া আপোনালোকে পাৰ ইয়েৰ আপোনালোকৰ এডিশ্যনেল ইনকমটো কিমান হৈছে সেইটো আপোনালোকে ফিল আপ কৰিব লাগিব তাৰপাছত ছাবমিটেড বাই আপোনালোকৰ দেখিছে এছ এছ জি মেম্বাৰো আপোনাৰ চিগনেচাৰটো দিব লাগিব তাৰপিছত ভেৰিফাই বাই আপোনাৰ চিগনেচাৰ অফ দ্য ব্লক কৰ্ডিনেটৰ ব্লক কৰ্ডিনেটৰ ইয়াত ছাইন কৰিব এইদৰে অতি সহজতে আপোনালোকে এটা বিজনেছ প্লেন বনাব পাৰিব ডায়েৰী যিসকলে খুলিম বুলি ভাবিছে বা ডায়েৰী ফাৰ্মৰ যিসকলে বিজনেছ কৰিম বুলি ভাবিছে তেওঁলোকে কিদৰে এটা বিজনেছ প্লেন বনাব পাৰিব মই আপোনালোকক এক্সাম্পল এটা দেখুৱাই দিছোঁ আপোনালোকে এইদৰে আপোনালোকে বিজনেছ প্লেনটো বনাই ল'ব পাৰিব যদি কিবা সুবিধা পায় যদি আপোনালোকে বনাওঁতে যদি কিবা অসুবিধা পায় তেতিয়াহ'লে গোটৰ সভানেত্ৰী আপোনালোকে যোগাযোগ কৰিব পাৰে বা আপোনালোকে জীৱিকা সখীৰ লগতো যোগাযোগ কৰিব পাৰে এইদৰে আপোনালোকে অতি সহজতে এটা চিম্পুলকৈ এটা আপোনালোকে বিজনেছ প্লেন বনাব পাৰিব